itu pra banao green tea itu dawai bi ku dia nai medicine ku nai organic ase kun bra itu la video complete sawo amni la khorde banao le pare bote itu piche je pani gorom goro lage pura phutibo lage de pani sabi dise itu uthai ke na patta dalibo lage patta dali na 10 or 5 minute ko be iniga rakhina olawo lage tu olavi sabi te pura gorom hoise pani patta lobi গরম পানীকে 5 মিনিট ৰাখিব লাগে এতিয়া 5 মিনিট হৈ যাইছে দুগনে ওলাই না ৰাখিব তুলা পানী ফিলাই লব বেছি জোৰ দাপাৱলি বি নহয় দে ইয়াতে এনে অলপ ৰাখিব লাগে ইয়াতে শুকা কৰিব অলপ 2-3 hours মান ৰাখিব লাগিব যেটো অলপ আগতে বনাই না ৰাখা খানছে A few moments later. এতিয়া অলৰেডি 2 ঘণ্টা হৈ যাইছে এইটো কাৰণে এতিয়া শুকা কৰিব লাগিব এতিয়া ইমানে একবাৰ ল'ব লাগিব কয়লা খানি এনেকা পুরো ওলাই লবি দেখছি ৰাখিবলৈ কাৰণে বেছি হিট দিয়া বি ভাল নহব সেইটো কাৰণে এতিয়া ৰাখিবি টুকি আছে গলে এনেকৈ ৰাখিব কিন্তু বেছি হাৱা নাযালে ভাল নহব না এনেকৈ ৰাখিব হিলাব লাগে এইটো পৰা বেছি গৰম বেছি হিট দিবলৈ ট্ৰাই নকৰিবি এতিয়া শুকা কৰি দিব গ'লেতো ভাল নহব এনেকৈ হিলাটো একবাৰ হিলাবলৈ নহয় শুকা নোহোৱা তাক হিলাবলৈ আছে A few moments later. Sabi, এতিয়া পুৰা শুকি যাইছে এনেকা শুকা নোহোৱা তাক ৰাখিব লাগে জুই দিয়ে বনাই চাব আহিবি একবাৰ চাই ল'ব An eternity later. আহিবি এতিয়া ৰিজাল্ট একবাৰ চাই চাব কিনা ওলাও wow sabi ইমান তাকে একবাৰ খাও নেকি
와우. Ini kan mucha agua. Muy propensa que no coge.